এটা পোস্ট অফিসৰ ভিতৰত গ্ৰাহকৰ ভিৰ। গ্ৰাহকে জবাবদিহি কৰিছে পোস্ট অফিসৰ কৰ্মচাৰীক। অসন্তুষ্ট গ্ৰাহকসকল। কিন্তু কিয়? এইটো গহপুৰৰ মাছমজিয়াত অৱস্থিত ডাকঘৰ। গ্ৰাহকে কষ্টৰে উপাৰ্জন কৰা টকাকেইটা জমা থৈ এইটো ডাকঘৰতে। পিছে প্ৰয়োজনৰ সময়ত টকা উঠাবলৈ আহি বিমুখ হ'বলগীয়া হৈছে এইসকল গ্ৰাহক। কেতিয়াবা যদি কাৰেণ্ট নাথাকে, কেতিয়াবা নাথাকে কৰ্মচাৰী। জেনেৰেটৰ তেল ভৰাবলৈ পইচা নথকাৰ অজুহাত ডাকঘৰ কৰ্তৃপক্ষৰ। ফলত এনেদৰে ঘণ্টাৰ পিছত ঘণ্টা ধৰি গ্ৰাহকৰ দীঘলীয়া লাইন। এইটো আমাৰ গহপুৰ সমষ্টিৰ চাব ডিভিজনেল ডাকঘৰ। ইয়াতে বহু মানুহে ইয়াতে পাছবুক খুলি নিজৰ জীৱন সুৰক্ষাৰ ক্ষেত্ৰত তেওঁলোকে সুবিধা কৰিছে যদিও কিন্তু আমাৰ গহপুৰৰ যিটো এইটো যি ডাকঘৰ আছে, এই ডাকঘৰটো যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে। প্ৰত্যেক দিনে গ্ৰাহকসকল আহি পেলাই অসুবিধাৰ সন্মুখীন হয়। দিনৰ দিনটো ৰৈ থাকি তেওঁলোকে পইচা জমা কৰিব নোৱাৰে, আৰু যিসকলে বেমাৰী বা অসুখীয়া মানুহসকলৰ কাৰণে পইচা উলিয়াব লাগে, চিকিৎসাৰ কাৰণে পইচা উলিয়াব লাগে, তেখেতসকলে পইচা উলিয়াব নোৱাৰে। আৰু এনেকুৱা এটা সমস্যাৰ সন্মুখীন হৈছে কেৱল ষ্টাফৰ কাৰণে। ষ্টাফৰ গাফিলতি এক নম্বৰৰ কথা। যিকেইজন ষ্টাফ আছে, দুই এজন আছে আমাৰ, সেইকেইজনৰ গাফিলতি বুলি গম পাইছোঁ। আৰু লগতে ষ্টাফ কম আছে, গতিকে আমি আমাৰ মহকুমা দ্বিপতি ডাঙৰীয়াকো আমি ক'ব বিচাৰিছোঁ, আমাৰ উপায়ুক্ত ডাঙৰীয়াকো ক'ব বিচাৰিছোঁ, জিলাৰ উপায়ুক্ত ডাঙৰীয়াকো, যে গহপুৰৰ আজি চেণ্ট্ৰেল ডিপাৰ্টমেণ্টৰ, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ডাকঘৰৰ অৱস্থা কিয় এনেকুৱা শোচনীয় হ'ব লাগে? আৰু মাজে মাজে লাইনটো যায়, লাইনটো যাওঁতেনে গ্ৰাহকসকলে যদি কয় লাইনৰ কি ব্যৱস্থা আছে, বোলে জেনেৰেটৰ চলাবলৈ আমাৰ হাতত পইচা নাই, তেল নাই, আমি তেল ক'ৰপৰা আনিম? গ্ৰাহকে তেল আনিব লাগিব নেকি? যে অসম চৰকাৰৰ অৱস্থা এনেকুৱা হৈছে যে এটা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ডাকঘৰৰ ব্যৱস্থাত যে জেনেৰেটৰটো চলাবৰ কাৰণে গ্ৰাহকে পেট্ৰল আনি দিব লাগিব। বিপদৰ সময়তো নিজৰ টকাকেইটা লাভ নকৰাত এতিয়া ক্ষোভিত হৈ পৰিছে গ্ৰাহকসকল। আহিয়ে আছোঁ, আজি কেইবাদিনো হ'ল, গাড়ী ভাড়াৰ কথা আছে ন, আমি হ'লোঁ দুখীয়া মানুহ, ইমান পইচা পাতি খৰচ কৰি আহোঁ, ইয়াত আজি লিংক নাই, কালি বোলে কিবা নাই কিবা নাই, অফিচত মানুহ নাথাকে, তেনেকুৱা হয়। আৰু মানুহৰ ঘৰত যদি বেমাৰী এটা পৰি আছে বুলি কওঁ ন, পইচাকেইটা উলিয়াবলৈ আহিলে তাকো নাপাওঁ উলিয়াই পেলাই। এতিয়া মই নিবলৈ আহিছোঁ পইচা, এতিয়া সেইটো এতিয়া তাত অফিচৰ ভিতৰত মানুহেই নাই, এতিয়া লাইটে নাই, আকৌ অলপ সময় আকৌ বহোঁ, আহি থকা হয়। কিন্তু কেতিয়াবা আহিম লিংক নাই, কেতিয়াবা আহিম মানুহ নাই, দৰ্জা বন্ধ, শনিবাৰ আহিম এটা বজাতে বন্ধ কৰিব, দুটা বজাত বন্ধ হ'ব লাগে, এটা বজাতে বন্ধ হ'ব, কিমান আহিম আৰু, হাৰাশাস্তি, আহি আহি আমনি লাগি গৈছে আৰু। মই একেটা কামতে এতিয়া অহা নহয়, আগৰ পৰা আহি থাকোঁ, মোৰ ইয়াত ডিপজিট কৰিবলৈ আহোঁ কিন্তু কাম নহয়, দুদিন আহোঁ গুচি যাওঁ, আকৌ দুদিন আহোঁ গুচি যাওঁ, এতিয়া আকৌ শনিবাৰে আহিলোঁ, কালি দেওবাৰ নাহিলোঁ, আজি আহিছোঁ আকৌ, এতিয়া 9:30 বজাৰ পৰা এতিয়াৰ পৰা ষ্টেণ্ডিং হৈ আছোঁ আৰু এতিয়ালৈকে। কেতিয়াবা লাইন নাথাকে, নাথাকিলে ডিজেল চলাবলৈ কয়, ডিজেল নাই বুলি কৈ দিয়ে, ডিজেল ক'ৰ পৰা কোনে দিব তেনেকৈ কয়। আৰু মেইন ষ্টাফটোতো এই 15 আগষ্টৰ পৰাই নাই, হেড মেনেজাৰটো 15 আগষ্টৰ পৰাই নাই, মই 8 তাৰিখৰ পৰা আহি আছোঁ, কোনো কামেই হোৱা নাই। এতিয়া ফাইন দিব লাগিব, আমিতো 8 তাৰিখে আহিছোঁ, 15 তাৰিখ পিছত ফাইন লগাই দিব, সিহঁতে জমা ফাইন লগাই দিব, লেট ফাইন এনেই লগাই দিব, আমিতো আহি আছিলোঁ, কামেই হোৱা নাই ইয়াত, মোৰ নিচিনা ইয়াত গোটেই মানুহ আছে, ইয়াত সবৰে একেই। কেন্দ্ৰীয় চৰকাৰৰ দ্বাৰা পৰিচালিত ডাকঘৰৰ গ্ৰাহকসকলে এনেদৰে দুৰ্ভোগ ভুগিবলগীয়া হোৱাৰ কথাটোৱে এতিয়া গহপুৰত প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। গহপুৰৰ পৰা মুন গগৈৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।